সকলোকে সকলোকে গতিকে বন্ধুসকল এইটোৱে হৈছে সেই বস্তুটো যোনটো আপোনাৰ আমি দেখাম বুলি কৈছিলোঁ এয়া চব এইটোৱে হৈছে সেই বস্তুটো এইটো আমি আপোনাৰ বাঁহেৰে বনাইছোঁ চেলফি এইটো ভিডিঅ' ষ্টেণ্ড আমাৰ মাহঁতক কৈছিলোঁ এডাল কিনি দিবলৈ কিন্তু মাহঁতে এতিয়া নালাগে বুলি ক'লে গতিকে আমি নিজে বনাই নিদিলে নাই আৰু নিজৰ হাত আছে নিজে বনাই দিলোঁ আমি ইয়াত ধুনীয়াকৈ বটল লাতি লগাই দিছোঁ মোবাইলটো থ'ব পৰাকৈ বাকীডোখৰ বাঁহ ওপৰত বাটে গছ মেৰিয়াই দিছোঁ গতিকে এইটোৱে আজি আপোনালোকে দেখাম বুলি কৈছিলোঁ আমি অকল যিহেতু আমি ছাত্ৰ ছাত্ৰী সেইবাবে আমি ইমানকৈ মানে আগতে যেতিয়া স্কুলবোৰ খোলা আছিল ইমানকৈ ছ'চিয়েল মিডিয়াৰ লগত জড়িত হৈ থাকিব নোৱাৰিছিলোঁ এতিয়া যিহেতু ঘৰত আছোঁ আমি ইউটিউব চেনেল খুলিব পাৰিছোঁ আৰু এই ইউটিউব চেনেলবোৰ চেনেলটো খুলিবৰ মন গ'ল কাৰণ আমি এতিয়া যিহেতু আজৰি সময় পাইছোঁ সেই ডিম্পু দা ভূকন পদ আৰু বিভিন্ন ধৰণৰ ইউটিউবাৰক আমি চাইছোঁ আৰু তেওঁলোকক চাই খুব ভাল লাগিল ডিম্পুজাৰ সহজ সৰল নলবাৰীয়া ভাষাটো যোনটো কথা কোৱা তেওঁৰ ষ্টাইল সেইবোৰ গ ভাল লাগে তেওঁৰ যোনবোৰ সৰু সুৰা কথাটো তেওঁ বহুত কমেডী লুকাই থাকে সেইবোৰ তেওঁক বহুত ভাল লাগে আৰু লগতে তেজৰ পৰা আমাৰ চাই আমি চাই বহুত ভাল পাওঁ তেওঁক ইমান সৰুতে যে সি ইমান ধুনীয়া ধুনীয়া ভিডিঅ' বনায় আৰু লগতে ডিম্পু দা আমাৰ ফেভৰেটাৰ হয় গতিকে মোৰ হয় মোৰ এয়া হয় নে নহয় মই নোহোৱাকৈ নাজানো আৰু বন্ধুসকলে ষ্টেণ্ডডাল বনাব যোনডাল দেখিছে আপোনালোকে এইডাল এই ষ্টেণ্ডডাল বনাবলগীয়া হ'ল মই মানে আমাৰ মাক কৈছিলোঁ যে মা ষ্টেণ্ডডাল লাগে ভিডিঅ' কল অলপ দিগদাৰ হয় গতিকে মায়ে কলা তাতে খুলিছোঁহে পোনে অকণমান ভিডিঅ' চিডিঅ' দি লওঁ তেতিয়া ৰাইজে যাকক ভাল পাব তেতিয়া ষ্টেণ্ডডাল দিম বাৰু বুলি ক'লে গতিকে আমি ভাবিলোঁ অসুবিধা হৈ থোৱাতক ইউটিউবৰ পৰা চাই বাঁহেৰে নিজে এডাল নিৰ্মাণ কৰিলোঁ এইডাল আপোনালোকক আগতে এবাৰ দেখাইছিলোঁ ৰ'ব এইডাল গতিকে সেইটো অকল আৰু এটা বস্তু আপোনালোকক দেখাম বুলি ভাবিছোঁ বোলো শুন বস্তুটো চাই লওঁ কি বস্তুনো দেখা গতিকে বস্তুটো হ'ল আপোনালোকক দেখাম ৰ'ব এয়া চাওক বস্তুটো হৈছে এইটো যিহেতু আমাৰ দাই কালি তিতাকেৰেলা গুটি আকৌ নেক্সট নেক্সট বেজটোত দিছে আগৰ বেজটো যিহেতু ৰুলে এয়া চাওক এইখিনি তিতাকেৰেলা গুটি আপোনালোকে দেখি আছে ইয়াত কালি দিছে বহুতখিনি দিছে আৰু এইখিনি আগৰ মিঠা পুলিখিনি যোনখিনি আমাৰ দাই এইকেইদিনতে ৰুব আৰু কালি এইখিনি দিছে আপোনালোকক দেখাইছোঁ গতিকে কালি এইখিনি দিছে আপোনালোকে দেখি আছে গতিকে আমি সেইদিনাখন আপোনালোকক কৈছিলোঁ যে কি ধৰণে গুটিবোৰ দিয়ে এই আছত এই ধৰণে গিলাচত গুটিবোৰ পচাই আৰু তলৰ ফালে উল্টা দিলে পৰি থাকিব ফুটা এটা কৰি দিছে আৰু ইয়াত কেঁচুসাৰ আৰু মাটিৰ মিশ্ৰণ দি তাত গুটিটো দি দিয়া হৈছে আপোনালোকক আমি এই ভিডিঅ'টো ফাৰ্ষ্টৰ পৰা মানে গুটি ওলোৱাৰ পৰা পুলি ৰুৱালৈকে দেখাবলৈ চেষ্টা কৰিম আৰু যদি আমাৰ ভিডিঅ'বোৰ মানে আপোনালোকে চাই যদি কিবা এটা উপকৃত হৈছে আমাক জনাব বন্ধুসকল যোৱা বছৰ আমি এখন হাতীলিখা আলোচনী উলিয়াইছিলোঁ আৰু তাত আমাৰ বহুতো বান্ধৱ বান্ধৱী আছিলে ল'ৰা হিচাপে অকল ই আছিলে বাকীবোৰ ছোৱালী আছিল গতিকে আপোনাৰ তাৰ আমি সেই তাত আছিলে সম্পাদিকাৰূপে আছিলে ময়ূৰী মৰাণ তাৰ পৰা আছিলে শ্যামলী মা সিজনী পিতাা নিকিতা দাস তাৰ পৰা আছিল দিনামণি আৰু অনামিকা আৰু ইয়াও মই ই ক'লেই গতিকে আমি সেই আলোচনীখন যেতিয়া শুনাইছিলোঁ আমাক ষ্টেজৰ ওপৰত উঠাই যেতিয়া মানে আমাক চিনাকি কৰাই দিছিল তেতিয়া আমাৰ আমাক বাতৰিত ফটো উঠিছিল সেই ফটোখন বৰ্তমান বাতৰিত নাই মোবাইলত আছে আপোনালোকক দেখাবলৈ চেষ্টা কৰিম ভালকৈ সেইটো নেদেখিব আৰু ফটো কপি হৈছে এয়া ভালকৈ নেদেখিব আপোনালোকে ই বছৰ আছিলোঁ চেভেনত গতিকে হাফ পেণ্ট আছিলে আৰু তহঁতৰ স্কাৰ্ট আছিলে এইবাৰহে ইটোলৈ পাইছোঁ আমাৰ এইবাৰ শাস্তোচাগৰ সাল সলনি হ'ল গতিকে আপোনালোকক জনাব বিচাৰিম যে আমাক এগৰাকী আমাৰ প্ৰিয় শিক্ষয়ত্ৰী এগৰাকীয়ে আমাক বহুতো সহায় কৰিছিল আৰু সেই শিক্ষয়িত্ৰীগৰাকীৰ নাম হৈছে অৰুন্ধতী শৰ্মা মেম তেওঁ আমাক হিন্দী ছাবজেক্টৰ হেৰি টিচাৰ হয় আৰু তেওঁ আমাক সকলোকে বহুত মৰম কৰে আৰু আলোচনীখন বনাওঁতে মেমে উৎসাহো দিছিল আৰু বহুত সহায়ো কৰিছিল আৰু এগৰাকী আমাৰ প্ৰিয় শিক্ষাৰ্থী আছে আৰু তেওঁৰ নাম হৈছে পদ্মিনী পদ্মিনী মেম পদ্মিনী মেমো আমাৰ বহুত প্ৰিয় হয় পদ্মিনী মেম আমাক বহুতো ক্ষেত্ৰত সহায় কৰিছে স্কুলত মডেল বনাওঁতেও সহায় কৰিছিলে তাৰপাছত যেতিয়া আমি অনলাইন ক্লাছত যদি আমি দুটা নাথাকোঁ বা কোন যোনে হ'লেও নাথাকক মেমে মেছেজ মেছেজ কৰি চাই যদি মেছেজৰ ৰিপ্লাই নপয় লগালগ ফোন কৰে ফোন কৰি গালি দিয়ে কিয় কৰা নাই ক্লাছ

ইমানখিনি আমি মানে স্কুলত পঢ়া ধৰণে হোৱা নাই কাৰণ বাইদেউ যেতিয়া আমাৰ সন্মুখত থাকে তেতিয়া আমি যিমানখিনি পঢ়াত মন দিওঁ সিমানখিনি ইয়াত মানে দিব মন মন নাযায় যিহেতু আৰু বাইদেউ আগত থাকিলে আমাৰ যিহেতু ভয় লাগে আমি তেতিয়া পঢ়াত ভালকৈ মন দিওঁ ইয়াত ইমানটা মন দিব পৰা নাই যিমান পাইছোঁ চাই চাই লিখিছোঁ আৰু বাইদেউহঁতে যিমান মানে বহুত চেষ্টা কৰিছে আমাক যাতে মানে ভালদৰে বুজাবলৈ কিন্তু হ'লেও মানে বাইদেউহঁতি এই আগত থকা যেন হ'ব নোৱাৰে আৰু আমি হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াক ডাঙৰীয়াক অনুৰোধ কৰিম যে এই বেমাৰ এই মহামাৰীটো শেষ হোৱাৰ লগে লগে যাতে আমাৰ স্কুলবোৰ সোনকালে মুকলি কৰি দিয়ে অকল এয়া পাইছিলোঁ মই প্ৰথমে ফাৰ্ষ্ট পুৰস্কাৰ পাইছিলোঁ আকস্মিক বক্তৃতাত মই উচ্চতৰ মাধ্যমিক বিদ্যালয় তাৰ পৰা আপোনাৰ এয়া পাইছিলোঁ সমবেদ সংগীতত থাৰ্ড পুৰস্কাৰ পাইছিলোঁ তাৰপৰা সতীজয়মতী এয়া সেই জয়ন্তী স্মৃতি দিৱস উদযাপন কৰোঁতে পাইছিলোঁ চিত্ৰাংগন প্ৰতিযোগিতাত তৃতীয় পুৰস্কাৰ তাৰ পৰা প্ৰতিভা সন্ধানীত পাইছিলোঁ কুইজত দ্বিতীয় পুৰস্কাৰ তাৰ পৰা পাইছিলোঁ নামঘৰত এয়া প্ৰাৰ্থনা কৰোঁতে পাইছিলোঁ তাৰ পৰা চিত্ৰাংকণ প্ৰতিযোগিতাত পাইছিলোঁ আকৌ নামঘৰত দ্বিতীয় স্থান তাৰ পৰা একেবাৰে প্ৰথমে মই সেই হায়াৰ ছেকেণ্ডেৰীত পাইছিলোঁ এয়া কবিতা আবৃত্তিত ছেকেণ্ড আৰু এইবাৰ বোলো এই মাইনীখিনি চাই ল'ম অকল এইকেইখন মোৰ মানপত্ৰ হয় পুৰস্কাৰ পোৱা আৰু এইখন মই প্ৰতিভা সন্ধানী প্ৰতিযোগিতাত কুইজত তৃতীয় পুৰস্কাৰ পাইছিলোঁ এইখন শংকৰদেৱ শিশু নিকেতনত বাৰ্ষিক ক্ৰীড়া প্ৰতিযোগিতাত উঠা বহাত প্ৰথম স্থান লাভ কৰিছিলোঁ এইখন সতীজয়মতী স্মৃতি দিৱস উদযাপন কৰোঁতে মই ৰচনা লিখাত সেই তৃতীয় স্থান লাভ কৰিছিলোঁ এইখন মই সমবেত সংগীতত তৃতীয় স্থান লাভ কৰিছিলোঁ এইখন এখন হৈছে আমাৰ সংস্কৃতৰ মানে সৰুতে যেতিয়া মই এল পি স্কুলত আছিলোঁ সংস্কৃতৰ এখন এটা ক্লাব আছিল সেই ক্লাবটোত জইন কৰোঁতে এইকেইখন দিয়া হৈছিলে আৰু এইখন মই সৰ্বগুণ সম্পন্ন কি পাইছিলোঁ কুইজত ছেকেণ্ড পাইছিলোঁ দেখিলে আমি পোৱা পুৰস্কাৰৰ চাৰ্টিফিকেট মই আপোনালোকক দেখালোঁ আৰু ভিডিঅ'টো ইমানদৰে আজি সামৰণি মাৰিছোঁ যদি ভিডিঅ'টো ভাল লাগিলে লাইক শ্বেয়াৰ ছাবস্ক্ৰাইব কৰিব ধন্যবাদ ভিডিঅ'লৈ ৱেইট কৰিব